ধুনীয়া হয় আৰু এতিয়া আহোঁ ভিডিঅ'লৈ আৰু প্ৰথমে মই মটৰ লৈছোঁ শুকান মটৰ লৈছোঁ বগা শুকান মটৰ এইখিনি মই ভাজি ল'ম একেবাৰে ল' ফ্লেমত ভাজিম যেতিয়া অকল ফুটিব এই ধৰণে চাব অলপ অলপ এটা এটাকৈ ফুটি আছে এই গোটেইখিনি ফুটিব যেতিয়া তাৰ ইয়াত দেখিছে নহয় ফুটি আছে তাৰপিছত মই নমাই ল'ম বেছি হেৰি নকৰিব কলা নকৰিব তিতা তিতা হৈ যাব এতিয়া এখন কুকাৰ লৈছোঁ কুকাৰত মই ভজা মটৰখিনি মই দি দিছোঁ দি পেলাই ইয়াত মই পানী দিছোঁ আৰু পানীটো অলপ বেছিকৈ দিছোঁ কাৰণ শুকান মটৰ হয় ইয়াত এতিয়া চিটি মৰাম আৰু মাজে মাজে 4-5 চিটি মৰাৰ পিছত চাব কাৰণ কেতিয়াবা কিছুমান মটৰ সোনকালে গলি যায় কিছুমান অলপ দেৰিকৈ গলে সেইকাৰণে দুবাৰ চাব আৰু নহ'লে পানীও হয়তো শুকাই যাব পাৰে আৰু অলপ পানী দি পেলাই আকৌ সিজাই ল'ব আৰু এতিয়া চাওক এয়া আমাৰ মটৰটো পূৰা সিজি গৈছে এয়া চাওক গোটেইখিনি খুব ধুনীয়াকৈ সিজি গৈছে আৰু ইয়াৰ যে এটা ফ্লেভাৰ আছে মানে খুবেই ধুনীয়া হয় ফ্লেভাৰটো আৰু এতিয়া মই এখন চালনীত এইটো ট্ৰান্সফাৰ কৰি পানীখিনি গোটেইখিনি পেলাই দিম এয়া চাওক গোটেইখিনি ট্ৰান্সফাৰ কৰি ল'লোঁ আৰু পানী গোটেইখিনি হেৰি হৈ গ'ল পেলাই দিলোঁ আৰু এতিয়া এখন প্লেটত ট্ৰান্সফাৰ কৰিম কৰি পেলাই তাৰপিছত অলপ অলপ বাকলি যে ওলায় সেই বাকলিখিনি যিমান পাৰোঁ সিমান মানে পেলাই দিম বাছি পেলাই গোটেইখিনি পেলাব নোৱাৰি অলপ অলপ বাকলি যিখিনি আছে এইখিনি পেলাই দিম কাৰণ বাকলিখিনি হয়তো অলপ গেছৰ প্ৰব্লেম কৰিব পাৰে সেইকাৰণে বাকলিখিনি যিমান পাৰোঁ ইমান পেলাই দিম মই আৰু এতিয়া সেইখিনি খুব হেৰিকৈ থৈ দিছোঁ আৰু এয়া লৈছোঁ কচু মই আজি এইটো কচুৰে বনাম কচু থুৰি লৈছোঁ কচু থুৰিখিনি মই ভালকৈ কাটি ল'লোঁ ভালকৈ ধুই ল'লোঁ এতিয়া মই অলপ এটা চচপেনত মই পানী পাতিছোঁ আৰু ইয়াত মই দি লৈছোঁ তেতেলী কাৰণ এইটো অলপ খজুৱাই কাৰণ হাতত খজুৱাইছিলে কাটোতে সেইকাৰণে অলপ তেতেলী অলপ বেছিকৈ দিছোঁ দি পেলাই পানীখিনি যেতিয়া পূৰা উতলি গ'ল সেই সময়তে কচুথুৰিখিনি মই ইয়াত দি দিছোঁ আৰু গোটেইখিনি অলপ মানে 5 মিনিটমান খালি বইল কৰিম আৰু বেছি সময় বইল নকৰোঁ অকল 5 মিনিট বইল কৰিম আৰু অলপ এই ধৰণে লুটিয়াই মেলি দিম যাতে গোটেইখিনি খুব ভালকৈ হেৰি হৈ যায় যাতে পিছলৈ আৰু নখজুৱাই আৰু তেতেলী দি দিলে এনেও নখজুৱাই টেঙা পালে নখজুৱাই আৰু এতিয়া আৰু মই মানে পূৰা হেৰিটোত মই টেঙা দিয়া নাই কাৰণ সেইটোত মানে অলপ মছলা দি বনাইছোঁ যে সেইকাৰণে মই টেঙা ব্যৱহাৰ কৰা নাই আৰু গোটেইখিনি এতিয়া উঠাই ল'লোঁ এতিয়া মই এখন কেৰাহী পাতিছোঁ কেৰাহী পাতি পেলাই ইয়াতে মই দিছোঁ শুকান জলকীয়া 2টা আৰু ইয়াত দিছোঁ মই অলপ হিং কাৰণ যিহেতু মই মটৰটো ভাজি কৰি পেলাই দিছোঁ গেছ নহ'বলৈ সেইকাৰণে অলপ মই হিং দিছোঁ অলপ গোটা জিৰা কেইটামান দিছোঁ আৰু পিঁয়াজ দি পেলাই লগে লগে মই নিমখো দি দিছোঁ আৰু পিঁয়াজখিনি ভজা হোৱাৰ পিছত তাৰপিছত মই ইয়াত কচুখিনি দিছোঁ কচুখিনি দি পেলাই মই ফ্লেমটো হাই কৰি খুব ভালকৈ অলপ দেৰি ভাজি ল'ম আৰু তেতিয়া মানে তাৰ ফ্লেভাৰটো খুব ভাল আহে এইখিনি খুব মানে ভালকৈ সেয়া চাওক এইখিনি খুব ভালকৈ ভজা হৈ গ'ল মই 5 মিনিটমান ভাজিলোঁ অলপ পানী ওলাইছে আৰু এতিয়া মই ইয়াত অলপ মছলা ব্যৱহাৰ কৰিম মই ইয়াত দিছোঁ হালধি পাউডাৰ জিৰা ধনিয়া পাউডাৰ দিছোঁ আৰু অলপ আদা নহৰুৰ পেষ্ট দিছোঁ জলকীয়াৰ পেষ্ট দিছোঁ আৰু কেঁচা জলকীয়া কেইটামান দিছোঁ দি পেলাই এইখিনি অলপ ভালকৈ আকৌ লৰাই ল'ম এই ধৰণে আৰু এই যে যিটো ৰেচিপি এই মটৰটো এনেকুৱা বইল কৰি ৰঙালাও শাক বা জাতিলাওৰ শাকৰ লগতো বনাব পাৰি খুব ধুনীয়া হয় মই কিন্তু আজি কচুৰ লগতহে বনাইছোঁ খুবেই ধুনীয়া হয় এবাৰ বনাই চাব খাবলৈ বহুত টেষ্টি হয় আৰু কচুখিনি যেতিয়া পূৰা সিজি গ'লগৈ সেই সময়তে কিন্তু আগত নিদিব কাৰণ অলৰেডি আমাৰ মটৰখিনি পূৰা সিজা হয় সেইকাৰণে এইখিনি সিজাৰ পিছত আৰু কচুখিনি মানে পূৰা গলি নাযায় এইখিনি অলপ বেলেগ ধৰণৰ অলপ অলপ এই ধৰণে থাকে আৰু এতিয়া সিজাৰ পিছত দি আৰু 5 মিনিটমান মই ঢাকি থৈ দিলোঁ আৰু এতিয়া চাওক আমাৰ কিমান ধুনীয়া ৰেচিপি হৈছে যদি ভাল লাগিছে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আপোনালোকেও বনাব